আসলতে আজি তোমালোকক নীতি নিয়মেৰে আদৰিব লাগিছিল কিন্তু কি কৰিবা আৰু তোমালোক দুজনী নহা হলে ঘৰখন তো একেবাৰে খালিয়ে লাগিলেহেঁতেন ঘৰখনত আৰু কি পৰিবেশ হ'ব কইনা আদৰিবলৈ মানুহ এজনী নাই যিজনী আছে তাইও কেনেকৈ বেয়া কৰিব পাৰো সেইটোহে ভাবি আছে তই শান্তনুক নিজৰ হাতৰ মুঠিত ৰাখিব নোৱাৰিলি ইফালে তই ননদলৈ দেখিলি কেনেকৈ মানুহটো বক কৰি ৰাখিলি ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা ৯ বজাত।